নমস্কাৰ বন্ধু-বান্ধৱী ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল তোমালোকে চাই আছা শুভ বৰা অফিচিয়েল ইউটিউব চেনেল। আজি তোমালোকৰ মাজলৈ মই লৈ আহিছোঁ অসমীয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ ব্যাকৰণ, যিটো তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে 99% কমন পৰিব। গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাবা। আজি তোমালোকৰ মাজলৈ মই জতুৱা ঠাঁচৰ বাক্য ৰচনা, বিভক্তি, প্ৰত্যয় সকলোখিনি লৈ আহিছোঁ। গতিকে তোমালোকে এটা ছেকেণ্ডো তোমালোকে মিছ নকৰিবা। তোমালোকৰ মাজলৈ আজি এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, যিটো ব্যাকৰণ তোমালোকৰ বহুতো নম্বৰ আহে। আৰু তোমালোকে ভিডিঅ'টো এটা লাইক এটা কৰি দিবা, নিজৰ বন্ধু-বান্ধৱীৰ লিংকটো শ্বেয়াৰ কৰি দিবা, যাতে তোমালোকৰ লগৰসকলেও এই ভিডিঅ'টো পায়। আৰু নিশ্চয়কৈ তোমালোকে আমাৰ চেনেলটোলৈ যদি তোমালোকে নতুনকৈ আহিছা, আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। আমি দৈনিক ভিডিঅ'সমূহ দি থাকোঁ আৰু তোমালোকে যিমান পাৰা শ্বেয়াৰ কৰিবা। আৰু তোমালোকৰ মাজলৈ মই ছেকেণ্ড ইয়েৰ 2023 বৰ্ষত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ ভিডিঅ' বনাই থৈছোঁ। গতিকে তোমালোকে সেইখিনি যদি নাচা তেনেহ'লে নিশ্চয়কৈ তোমালোকে আমাৰ চেনেলটো ভিজিট কৰি চাবা। তো এতিয়া আমি কুৱেশ্যন এটা তোমালোকক ক'ম, তোমালোকে কুৱেশ্যন এটা ভালদৰে নিজৰ বহীত লিখি লোৱা। তো প্ৰথমটো কুৱেশ্যন ইয়াত আহিছে, প্ৰথমটো তোমালোকৰ আহিছে জতুৱা ঠাঁচ বাক্য ৰচনা। তোমালোকৰ কুৱেশ্যনটো এক্সামত আহিব, জতুৱা ঠাঁচটো তোমালোকে দি দিব আৰু তোমালোকৰ তাত কুৱেশ্যন থাকিব যে অৰ্থটো লিখি তোমালোকে বাক্য ৰচনা কৰিব লাগে। মই তোমাক সকলোখিনি কৈ দিছোঁ। 1 নম্বৰ আছে কপাল ফুলা। তো ইয়াৰ অৰ্থটো হ'ল সৌভাগ্য উপস্থিত হোৱা, সৌভাগ্য উপস্থিত হোৱা। তোমালোকে অৰ্থটো জানিলে বাক্যটো লিখিব পাৰিবা। মই তোমালোকে বাক্যটোও কৈ দিছোঁ। নতুনকৈ চাকৰিটো পাই তেখেতৰ কপাল ফুলিল। নতুনকৈ চাকৰিটো পাই তেখেতৰ কপাল ফুলিল। 2 নম্বৰ কুৱেশ্যনটো এবাৰ আহিলে তোমালোকৰ। 2 নম্বৰটো এবাৰ আহিলে, ইয়াত 2 নম্বৰটো আছে কাণে কাণ মাৰি। তো ইয়াৰ অৰ্থটো হ'ল কোনোমতে, কাণে কাণ মাৰি কোনোমতে। তো বাক্যটো হ'ব 3 বাৰৰ মূৰত সি এইবাৰ কাণে কাণ মাৰিহে পৰীক্ষাত পাছ কৰিলে। 3 নম্বৰটো আছে কঁকালত টঙালি বন্ধা। তো অৰ্থটো হ'ল কোনো কামলৈ সাজু হোৱা। তো ইয়াৰ বাক্য ৰচনাটো হ'ব গৰুহাল কিনি ৰমেনে এইবাৰ খেতি কৰিবলৈ কঁকালত টঙালি বান্ধিছে। 4 নম্বৰটো চাবা গা এৰা দিয়া। তো ইয়াৰ অৰ্থটো হ'ল মনোযোগ নিদিয়া বা দায়িত্ব এৰা। তো ইয়াৰ বাক্য ৰচনাটো হ'ব তাক ডাঙৰ দায়িত্ব নিদিবা, সি প্ৰয়োজনীয় সময়ত গা এৰা দিয়ে। তো এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো। এবাৰ তোমালোকক 5 নম্বৰটো মই কৈছোঁ। 5 নম্বৰটো আহিলে ইয়াত গাৰ নোম ডাল ডাল হোৱা। গাৰ নোম ডাল ডাল হোৱা। তো ইয়াৰ অৰ্থটো হ'ল অভিপাত ভয় খোৱা। তো ইয়াৰ বাক্য ৰচনাটো হ'ব অমাৱস্যা ৰাতি নিশাই হাবিখন পাৰ হওঁতে তেওঁৰ গাৰ নোম ডাল ডাল হৈছিল। এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো। 6 নম্বৰটো হ'ব গা টঙা। অৰ্থটো সুস্থ হৈ উঠা। গা টঙা মানে সুস্থ হৈ উঠা। বাক্য ৰচনাটো হ'ব ৰহিমলাই মেলেৰিয়াৰ পৰা গা টঙাই উঠিছিলহে, এইবাৰ আকৌ নাতিয়েক বেমাৰত পৰিল। এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো। এবাৰ 7 নম্বৰটো আহিলে চকু কপালত উঠা, অৰ্থাৎ আচৰিত হোৱা। বাক্য ৰচনাটো চাবা অকণমানি ছোৱালীজনীৰ ডাঙৰ ডাঙৰ কথাবোৰ শুনি সকলোৰে চকু কপালত উঠিল। এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো। এইবাৰ আছে চকু চৰহা আহিছে। 8 নম্বৰটো আনৰ ভাল দেখিব নোৱাৰা। এইটো আহে ছোৱালীজনীৰ চকু চৰহা স্বভাৱৰ বাবে কোনেও তাইক ভাল নাপায়। 9 নম্বৰটো চকুৰ কুটা। অৰ্থটো হ'ল অপ্ৰিয় বা শত্ৰু। ৰহিম আৰু কৰিম দুয়োজন ভাল বন্ধু যেন লাগিলেও ভিতৰি ভিতৰি সিহঁত দুটা চকুৰ কুটা দাঁতৰ শালহে। 10 নম্বৰটো আহিলে এবাৰ মুখ বজোৱা কাজিয়া কৰা। মুখ বজোৱা মানে কাজিয়া কৰা। ছোৱালীজনী কামত নাই কিন্তু মুখখন ঠিকেই বজায়। এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো। এইবাৰৰ গ্ৰামাৰটো আহিছে শব্দ বিভক্তি কাক বোলে। এইটো খুব আহি থাকে শব্দ বিভক্তি কাক বোলে আৰু ইয়াৰ অসমীয়াত শব্দ বিভক্তি কেই প্ৰকাৰৰ উদাহৰণ দি বুজাই লিখা। শব্দ বিভক্তি কাক বোলে, অসমীয়া শব্দ বিভক্তি কেই প্ৰকাৰৰ। মই এনচাৰটো কৈ দিছোঁ। উত্তৰটো আছে শব্দ বিভক্তি প্ৰাতিপ্ৰাদীৰ লগত যিবোৰ বিভক্তি যোগ হৈ বাক্যত স্থান নিৰ্ণয় কৰে, পদবোৰৰ পাৰস্পৰিক সম্বন্ধ দেখুৱাই সেইবোৰেই শব্দ বিভক্তি। বা যাৰ দ্বাৰা কাৰক আৰু সম্বন্ধ পদৰ বোধ জন্মে তাক শব্দ বিভক্তি বোলে। অসমীয়া ভাষাত শব্দ বিভক্তি 7 প্ৰকাৰৰ বুলি কোৱা হয় যদিও প্ৰকৃততে 6 প্ৰকাৰৰহে। অসমীয়া ভাষাত শব্দ বিভক্তি 7 প্ৰকাৰৰ বুলি ক'লেও আচলতে 6 প্ৰকাৰহে। উদাহৰণ আছে প্ৰথমা বিভক্তি ই ৰামে কয় সীতাই কৰে। ই ৰামে কয় সীতাই কৰে। দ্বিতীয় বিভক্তি আছে ক আছে হৰিক দিয়া। দ্বিতীয় বিভক্তি হৈছে ক হৰিক দিয়া। তৃতীয় বিভক্তিটো হ'ল ৰে দি দ্বাৰা। তৃতীয় বিভক্তিকেইটা হ'ল ৰে দি দ্বাৰা। তো ইয়াৰ বাক্যটো হ'ব বাছেৰে যোৱা হাতেদি চিঙা ৰামৰ দ্বাৰা কৰা।
চতুৰ্থী বিভক্তিটো হৈছে লৈ। তো ইয়াৰ বাক্যশাৰী হৈছে অফিচলৈ যাওঁ। পঞ্চমী বিভক্তিটো আহিছে বা পৰা। পঞ্চমী বিভক্তিটো হ'ল পৰা, গছৰ পৰা আম সৰিছে। ইয়াত পৰাটো হৈছে গছৰ পৰা আম সৰিছে। ষষ্ঠী বিভক্তিটো ৰ আছে, তোমাৰ সৈতে যাম। সপ্তমী বিভক্তিটো হ'ল দন্তীয়া ত, পুখুৰীত ডাঙৰ ডাঙৰ মাছ আছে। পুখুৰীত ত আহিছে, ডাঙৰ ডাঙৰ মাছ আছে। 4 নম্বৰটো আহিলে তোমালোকৰ কীট প্ৰত্যয় আৰু তদ্ধিত প্ৰত্যয় কাক বোলে। কীট প্ৰত্যয় আৰু তদ্ধিত প্ৰত্যয় কাক বোলে, এইটো গুৰুত্বপূৰ্ণ, কমন পৰিব পাৰে তোমালোকে এইবাৰ। উদাহৰণ দি বুজাই লিখা। তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা। তো উত্তৰটো তোমালোকে চাবা। কীট প্ৰত্যয় আছে ডেফিনেশ্যনটো, যিবোৰ প্ৰত্যয় ধাতুৰ পিছত যোগ হৈ নতুন নতুন শব্দ সাধন কৰে সেইবোৰ প্ৰত্যয়কে কীট প্ৰত্যয় বোলা হয়। অসমীয়া ভাষাত প্ৰয়োগ হোৱা কীট প্ৰত্যয় কেতবোৰ হ'ল অক আছে, তাৰপিছত মৰ যোগ অক মৰক, অতি আছে, খজুৱা প্লাছ অতি খজুৱতি। এইখিনি হ'ল প্ৰত্যয়খিনি সদায় পাছত বহে, তোমালোকে জানাই নিশ্চয় চাগে। অন আছে, খা যোগ অন খান, অনি আছে, জান যোগ অনি জাননী। তেনেকৈ আছে তোমালোকৰ অনি আছে, আকৌ দা যোগ অনি দাৱনী, অনিয়াৰ আছে, মাক যোগ অনিয়াৰ মগনিয়াৰ। এনেকৈ তোমালোকৰ আহিব তোমালোকৰ বাক্যশাৰী অনিয়াৰ। তেনেকৈ তোমালোকে লিখিবলৈ আহিব। তোমালোকে বাক্যটো শব্দটো তোমালোকে নিজে বনাই লিখিব লাগিব। তো এইটো হ'ল তোমালোকৰ প্ৰত্যয়খিনি। তদ্ধিত প্ৰত্যয়ৰ ডেফিনেশ্যনটো চাবা। বিশেষ অৰ্থ বুজাবৰ নিমিত্তে বিশেষ্য আদি শব্দৰ পাছত যিবিলাক প্ৰত্যয় যোগ দি নতুন শব্দ সাধন কৰা হয় সেইবিলাকক প্ৰত্যয়কে তদ্ধিত প্ৰত্যয় বোলা হয়। অসমীয়াত প্ৰয়োগ হোৱা তদ্ধিত প্ৰত্যয়বোৰ কেতবোৰ হৈছে, তোমালোকে দেখাই দিছোঁ মই। ই আছে, কেত যোগ ই খেতি, তাৰপিছতে খেত যোগ ই খেতি, তাৰপিছতে অনি আছে, ধান যোগ অনি ধাননি। এইটো হ'ল তোমালোকৰ তদ্ধিত প্ৰত্যয়। তো এইখিনি হ'ল প্ৰত্যয়খিনি, তোমালোকে ভালদৰে চাবা। আৰু তোমালোকে মই ইতিমধ্যে বুজাই দিলোঁ কেনেকুৱা প্ৰত্যয়খিনি। তো আজিলৈ ভিডিঅ'টো মানে, যদি ভিডিঅ' ভাল লাগে নিশ্চয়কৈ ভিডিঅ' লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীৰ লিংকটো শ্বেয়াৰ কৰি দিবা। যদিহে তোমালোকে চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। তো আজিলৈ ধন্যবাদ।